সাৰ নোপোৱা গভীৰ ৰাতি সুখ নিদ্ৰাত লালকাল পৃথিৱী। সাৰ নোপোৱা গভীৰ ৰাতি সুখ নিদ্ৰাত লালকাল পৃথিৱী। জৈৱ বৈচিত্ৰ্যৰ দৃষ্টিনন্দন জোনাক নিশা তীব্ৰ কান্দোনৰ সুৰ ভাহি আহিল। শতিকা গৰকা বৃক্ষজোপা সাৰ নোপাওঁতে কোঠাৰ ঘাটত ঢলি পৰিল। আতংকিত এটি নিশা, বিষাদৰ কোলাহল, বৈচিত্ৰ্যময় পৰিৱেশৰ অপমৃত্যু ঘটিল। 22 জুলাইত ধৰিত্ৰী দিৱসৰ শ্লোগান মুখস্থ আমাৰ। পৰিৱেশ দিৱসৰ সজাগতা সভা 5 জুনত। দায়বদ্ধতাৰে নামিছোঁ এই যুঁজত। পৰিৱেশ সচেতনতাৰ মূলমন্ত্ৰ গাইছোঁ, সজাগতা সৃষ্টি কৰিছোঁ, পৰিৱেশ সংৰক্ষণৰ ৰণক্ষেত্ৰত নামিছোঁ। অৰণ্য থাকিলেহে প্ৰাণীজগত থাকিব। 5 জুন, ৰাষ্ট্ৰসংঘৰ বিশ্ব বন্দিত পৰিৱেশ দিৱস। ধনাত্মক দৃষ্টিৰ জাগৰণ, সজাগতাৰ মহা আলোড়ন। ঋণাত্মক কামৰ কৈফিয়ত কাক বিচাৰিম? বিকট কোলাহল, যান জঁটত ব্যতিব্যস্ত, জ্বলন্ত উদাহৰণ শব্দ প্ৰদূষণৰ। উদং পথাৰৰ তপত কেৰাহীত উতলিছে জলবায়ু, গৰমে দেই পুৰি নিছে। বায়ু প্ৰদূষণে গিলিছে ভয়ংকৰ ৰূপত, জলবায়ু পৰিৱৰ্তনে নমাইছে বিপদ, জৈৱ বৈচিত্ৰ্য নিশ্চিহ্নৰ পথত। ছাতিৰ তলেদি সৰকিছে দূষিত বৰষুণ, আৰু আমি তিতিছোঁ। প্ৰদূষণে গ্ৰাস কৰিছে ধৰিত্ৰীৰ বুকু। ঔদ্যোগিকৰণে ঠেকেচিছে আৰ্দ্ৰভূমি, প্ৰগতিয়ে আনিছে দুৰ্গতি। ধ্বংসৰ কবলত অৰণ্য জগত, দিশহাৰা হৈছে বন্যপ্ৰাণী। কেঁকুৰা চেপাত ধৰফৰণি, প্ৰৱাসী হৈছে আশ্ৰয় বিচাৰি। উৰ্বৰ মাটিডৰা কৰ্কশ হ'ল। ৰাসায়নিক সাৰে আনিছে বিপ্লৱ বিনাশৰ, শাক পাচলি বিষাক্ত বৰ। প্লাষ্টিকৰ জাবৰ সাঁতুৰিছে নদীৰ বুকুত, উপঙি পৰিছে সাগৰত গৈ। সন্মুখত আছে প্ৰত্যাহ্বান। নতুনকৈ সজাম আমি এই পৃথিৱীখন, আদৰেৰে পিন্ধাম নতুন কামিজ। শব্দ মুখস্থ কৰিছোঁ প্লাষ্টিক বৰ্জনৰ, সভা পাতিছোঁ পৰিৱেশ সংৰক্ষণৰ।